2029 বৰ্ষৰ পাছত বহিৰাজ্যলৈ যাব নালাগে অসমৰ ৰোগী। অসমৰ স্বাস্থ্যখণ্ডত নতুনকৈ সংযোজন ঘটিব পতনবিন থেৰাপী। চৰকাৰী চিকিৎসালয়ত হ'ব লিভাৰ ট্ৰান্সপ্লাণ্টৰ কাম। দুটা বছৰৰ ভিতৰত GMCHএ লাভ কৰিব নতুন ৰূপ। অসমৰ চৰকাৰী স্বাস্থ্য ব্যৱস্থা 2029ৰ ভিতৰত উন্নত কৰাৰ বাবে অসমৰ চিকিৎসকসকলক আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 2029 বৰ্ষৰ পাছত যাতে এজনো ৰোগী বাহিৰলৈ গৈ চিকিৎসা কৰিব নালাগে তাৰ বাবে ব্যৱস্থা ল'বলৈ চিকিৎসকক আহ্বান মুখ্যমন্ত্ৰীৰ। একাডেমিকেলি যাৰ বয়স আছে থ্ৰু হিজ এফৰ্ট, যাৰ বয়স নাই থ্ৰু একাডেমিকেলি উই শ্বুড ট্ৰাই টু ক্ৰিয়েট এ নিউ জেনেৰেশ্যন অফ মেডিকেল ফেটাৰ্নিটি যোনে ৰিজলভ কৰে যে বাই 2029 আমি আৰু অসমৰ পেচেণ্ট বাহিৰত যাব নিদিওঁ। এগেইন বাই চইচ যোৱাটো আমি কোনেও ৰখাব নোৱাৰোঁ, বাট বাই কম্পালচন যোৱাটো আমি ৰখাব লাগে। ডেট শ্বুড বি আৱাৰ মটো, আৰু সেই দিশত কাম কৰাৰ কাৰণে মই সকলোকে আহ্বান জনাইছোঁ। ভাৰতৰ আন ৰাজ্যৰ নিচিনাকৈ অসমৰ স্বাস্থ্যখণ্ডৰ উন্নতি কৰাৰ লক্ষ্যৰে অসমত চৰকাৰী চিকিৎসালয়ত সংযোজন ঘটিব লিভাৰ ট্ৰান্সপ্লাণ্টৰ ব্যৱস্থা। বহিৰাজ্যতকৈ কম খৰচ বহন কৰি চিকিৎসা যাতে লাভ কৰিব পাৰে তাৰ বাবে চৰকাৰে চিকিৎসালয়ত গ্ৰহণ কৰিব এই পদক্ষেপ। গুৱাহাটী মেডিকেল কলেজত বন মেৰু ট্ৰান্সপ্লাণ্টৰ পৰা কেডাভেৰিক ৰেনাল ট্ৰান্সপ্লাণ্ট বহুতবোৰ নতুন কাম আৰম্ভ হৈছে, কিন্তু মই বিচাৰোঁ যে MMCHতে হওক বা GMCHতে হওক আমি লিভাৰ ট্ৰান্সপ্লাণ্ট কৰিব লাগিব। ডেট শ্বুড বি আৱাৰ গ'ল, কাৰণ আমাৰ ইয়াত ইমান কেডাভেৰিক লিভাৰ অৰ্গেন আমাৰ এভেইলেবল থাকে আৰু অসমত বাহিৰত গৈ আমি কোটি টকা আমি খৰচ কৰি আছোঁ, ইয়াৰ কোনো মিনিং নাই। আমাৰ এটা নিজৰ মেন পাৱাৰ আৰু নিজৰ আমি এটা যেতিয়া ক্ষমতা বা সক্ষমতা আমি লওঁ তেতিয়াহ'লে অসমৰ বাহিৰত ওৱান ইজ ৱেষ্টেজ অফ মানি। একেদৰে কৰ্কট ৰোগীসকলৰ বাবে আন এক পৰিকল্পনা হাতত লৈছে ৰাজ্য চৰকাৰে। শীঘ্ৰেই চৰকাৰী চিকিৎসালয়ত পতনবিন থেৰাপী অনাৰ পৰিকল্পনাৰ কথা প্ৰকাশ মুখ্যমন্ত্ৰীৰ। আৰু এটা নেক্সট ভিশ্যন হিচাপে আমি অসমত পতন বিম থেৰাপিও আনিব খোজোঁ, যিটো কেঞ্চাৰ কেয়াৰৰ লেটেষ্ট টেকনিক বা টেকনলজি, সেই দিশতো আমি অনাগত দিনবিলাকত কাম কৰিম। লগতে নতুন ৰূপ দিয়া হ'ব গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ক। গুৱাহাটীত চলি থকা 3খন হাস্পতালৰ কাম সম্পন্ন হ'লেই আৰম্ভ হ'ব GMCH হাস্পতালৰ কাম। গুৱাহাটী মেডিকেল কলেজত কেইবাটাও প্ৰকল্প চলি আছিলে, ব্লাড বেংককে আদি কৰি আজি সকলোৰে উদ্বোধন হ'ল। আৰু বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউটতো অসম চৰকাৰে আগবঢ়োৱা পেট চিটি মেচিন এটা আজি উদ্বোধন হ'ব। আৰু কেইবাটাও কামো আছে। প্ৰায় ক'ব গ'লে কামৰূপ মহানগৰ জিলাত আজি 600 কোটি টকাৰ প্ৰকল্পৰ শুভ উদ্বোধন বা আৰম্ভণি হ'ব। উল্লেখযোগ্য যে শনিবাৰে উত্তৰ পূবৰ ভিতৰত বৃহৎ কেঞ্চাৰ হাস্পতাল মুকলি হোৱাৰ লগতে এতিয়াৰে পৰা সকলো ধৰণৰ অত্যাধুনিক ব্যৱস্থা থাকিব চিকিৎসালয়খনত। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।